হয় ভাৰতীয় জনতা পাৰ্টীৰ দেশজুৰি যি সদস্যতা ভৰ্তি অভিযান সেই অভিযান তুংগত আছে আৰু অব্যাহত আছে মই উপস্থিত আছোঁ চৰাইদেউ জিলাৰ ভাৰতীয় জনতা পাৰ্টীৰ মুখ্য কাৰ্যালয়ত আৰু মোৰ সৈতে উপস্থিত আছে চৰাইদেউ জিলা ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি লক্ষীনাথ তাছা সোণাৰী বিধানসভা সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ আৰু চৰাইদেউ জিলা বিজেপিৰ প্ৰভাৰী সুভাষ দত্ত ডাঙৰীয়া আছে তেখেতসকলৰ সৈতে আমি কথা পাতিম কেনে চলিছে চৰাইদেউ জিলাৰ দুটাকৈ বিধানসভা সমষ্টিত সোণাৰী আৰু মামৰাৰ সদস্যতা ভৰ্তি অভিযান আৰু কিমান সংখ্যক সদস্য অন্তৰ্ভুক্ত হৈছে সামগ্ৰিক কথাখিনি আমি প্ৰথমতে জানিবলৈ জিলা সভাপতি লক্ষ্মীনাথ তাছাৰ ওচৰলৈ আহিছোঁ কিমান হৈছে কেনেকুৱা হৈছে আৰু প্ৰচেছটো কেনেকুৱা চলিছে হয় নমস্কাৰ দলৰ দেশজুৰি দলৰ সদস্যতা অভিযান আমাৰ চলি আছে আৰু যোৱা দুই ছেপ্টেম্বৰ তাৰিখে আমাৰ ৰাষ্ট্ৰীয় কাৰ্যালয়ত সদস্যতা অভিযানৰ শুভাৰম্ভ হয় আৰু অসমত তিনি তাৰিখৰ পৰা প্ৰতিটো স্তৰত বুথস্তৰত মণ্ডল জিলা সকলোতে তিনি তাৰিখৰ পৰা আমি সদস্যতা অভিযান কৰি আছোঁ আৰু মিছ কলৰ জৰিয়তে কৰা হৈছে যিহেতু প্ৰথম পৰ্যায়ত আৰু ইতিমধ্যে আপোনালোকে গম পায় যে অসম ভাৰতবৰ্ষৰ ভিতৰত চাৰি নম্বৰ স্থানত আছে অসমত সদস্যতা সুন্দৰকৈ হৈছে আৰু চৰাইদেউ জিলাটো সুন্দৰকৈ আমাৰ সদস্যতা অভিযান হৈ আছে আৰু যোৱাকালি তিনিটা বজালৈকে আমি প্ৰায় আশী হাজাৰৰ ওচৰা ওচৰি আমাৰ জিলাত জিলাত সদস্যতা হৈছে সোণাৰী সমষ্টিত পঁয়ত্ৰিছ হাজাৰ চাৰিশ আৰু মামৰা সমষ্টিত ইতিমধ্যে একচল্লিছ হাজাৰ পাৰ কৰিছে যোৱাকালি তিনিটা বজালৈকে ৰিপ'ৰ্ট আৰু আজিও প্ৰতিটো স্তৰতে আমাৰ সদস্যতা অভিযান চলি আছে আৰু যিহেতু মোবাইলৰ জৰিয়তে কৰা হৈছে আৰু দেখা গৈছে বহুকেইটা অঞ্চলত নেটৱৰ্কৰ সমস্যা আছে য'ত য'ত নেটৱৰ্কৰ সমস্যা আছে তাত হোৱা নাই আৰু ইয়াত যথেষ্ট বাগিচা অঞ্চল আছে আৰু বাগিচাসমূহত যিহেতু মোবাইল ব্যৱহাৰকাৰীৰ সংখ্যা অলপ কম সেই দৃষ্টিৰে চাবলৈ গ'লে বাগিচাত অকণমান কম হৈ আছে কিন্তু পাছলৈ আমি দুদিন পাছত অফলাইনৰ জৰিয়তেও কৰিম প্ৰ পত্ৰ পূৰণৰ জৰিয়তে গতিকে ইতিমধ্যে মোবাইলৰ মিছকলৰ জৰিয়তে আশী হাজাৰ ক্ৰছ হৈছে আৰু আজি আৰু অহাকালি যদি আমি চাওঁ আৰু দহ হাজাৰমান বৃদ্ধি হ'ব মোবাইল মিছকল তাৰপিছত অফলাইনৰ জৰিয়তে হ'ব অফলাইনত সদস্যতাৰ সংখ্যাও যথেষ্ট হ'ব গতিকে আমি জিলাখনত লাখৰ ওপৰত সদস্যতা ভৰ্তি অভিযান হ'ব আৰু ইয়াত স্বতঃস্ফুট সঁহাৰি ৰাইজৰ আমি পাইছোঁ আৰু সকলোৱে দলৰ সদস্য হোৱাৰ কাৰণে এক হেঁপাহ কৰিছে এক হাবিয়াস কৰিছে ভাল লাগিছে যে ভাৰতীয় জনতা পাৰ্টীৰ দলক সকলোৱে আন্তৰিকতাৰে লৈছে সোণাৰী বিধানসভা সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কৌৰ ডাঙৰীয়া আছে আমাৰ মাজত যিহেতু সোণাৰী বিধানসভা সমষ্টি অত্যন্ত গুৰুত্বপূৰ্ণ সমষ্টি চৰাইদেউ জিলাৰ গতিকে তেখেতৰ পৰা আমি জানিব বিচাৰিম কেনেকুৱা চলিছে আপোনাক আমি দেখিছোঁ বিভিন্ন জেগাত আপুনি গৈ সদস্যতা কৰিছে বিভিন্ন কৰ্মকৰ্তাৰ লগত নিয়োজিত হৈছে কি ক'ব হয় এই মাহৰ আমাৰ দুই তাৰিখৰ পৰা ছেপ্টেম্বৰ মাহৰ দুই তাৰিখৰ পৰা আমাৰ সমগ্ৰ ভাৰত জুই যি সদস্যতা অভিযান অব্যাহত আছে আৰু তাৰ লগতে আমাৰ অসমৰ চৰাইদেউ জিলাৰ সোণাৰী সমষ্টিত আমি সদস্যতা ভৰ্তি অভিযান কৰি আছোঁ এই অভিযানত আমি প্ৰায় যোৱাকালি ৰাতি আঠ বজালৈকে ছয়ত্ৰিছ হাজাৰ ছশ কিমানটা আমি সদস্যতা ভৰ্তি অভিযান অভিযানত আমি সদস্যতা সদস্য ভৰ্তি কৰাইছোঁ আৰু এই আৰু দুটা দিন আমি কৰিম বুলি ভাবিছোঁ প্ৰায় বন্ধ কৰা কোনো হেৰি নহয় কিন্তু আমি তথাপিতো দুটা দিনৰ ভিতৰত চল্লিছ হাজাৰো অতিক্ৰম কৰা আমি এটা পন লৈছোঁ কিন্তু যিমান পাৰি আমাৰ চৰাইদেউ জিলাখনত আমাৰ দুটাই সমষ্টি আছে দুয়োটা সমষ্টি এতিয়া আশী হাজাৰো অধিক আমাৰ সদস্য হৈছে গতিকে আমি লক্ষাধিক আমাৰ সময়মত সময়লৈকে আমি লক্ষাধিক আমি সদস্য ভৰ্তি কৰিম বুলি আমি ভাবিছোঁ আৰু প্ৰায়বিলাক জনসাধাৰণেই সদস্য ভৰ্তি হোৱাৰ খুব হেঁপাহ আগ্ৰহ আছে কিন্তু তেওঁলোকৰ মোবাইল কিছুমান নোহোৱাৰ কাৰণে এঘৰত ধৰি লওক দহটালৈকে মানুহ আছে যদিও এটাই মোবাইল আছে কিছুমান ঘৰত মোবাইলেই নাই আৰু তাতে হিমামূৰীয়া অঞ্চল তাত আমি তাঁৱৰ পাবলৈ দিগদাৰ হয় আমি যদিও আমি গৈছোঁ সেই বাগান অঞ্চলত বিশেষকৈ আমাৰ চৰাইদেউ জিলাত চৌৱন্নখন বাগান আছে সেই চৌৱন্নখন বাগানৰ ভিতৰত আমি কৰিবলৈ গ'লে বহুখিনি আমি অসুবিধাৰ সন্মুখীন হৈছোঁ দিনৰ ভাগত গ'লে আমি নেপাওঁ ৰাতি আমি গ'লেহে গধূলি পাঁচটা ছটা বজাত গ'লেহে আমি মানুহ পাওঁ গতিকে হ'লেও যোৱাকালিতো এটা বৰষুণৰ পৰিৱেশ বা বতৰৰ প্ৰতিকূল বতৰৰ কাৰণে এইখিনি আমাৰ সম্ভৱ নহ'ল ৰাতি কৰাটো আমি যোৱাকালি আমি হয়তো চাৰি হাজাৰ চল্লিছ হাজাৰ আমি অতিক্ৰম কৰিব পাৰিম বুলি ভাবিছিলোঁ কিন্তু আমি আজি আৰু কাইলৈ এইকেইটা দিনত আমি কৰি চল্লিছ হাজাৰ পাৰ কৰি আকৌ আগন্তুক দিনত অৰ্থাৎ এক তাৰিখৰ পৰা এটা অফলাইনত কৰিবৰ কাৰণে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ দলীয় দলৰ সভাপতি আমাৰ ভৱেশ কলিতা ডাঙৰীয়াই অৱগত কৰিছে গতিকে সেইখিনি অফলাইনত আমি যিখিনি আমাক ফৰ্ম দিব ফৰ্মৰ যোগেদি কৰা হ'ব হয়তো যিমানসকল জনসাধাৰণে সদস্য ভৰ্তি আগ্ৰহ প্ৰকাশ কৰিছে কিন্তু সকলোকে আমাৰ সম্ভৱেই নহ'বগৈ গতিকে অনলাইনৰ যোগেদি আমি কৰিব পাৰিলোহেঁতেন যদিহে মোবাইল সকলোৱে থাকিলেহেঁতেন গতিকে আমি তাৰ মাজতে আমাৰ কিছুমান ঘাত প্ৰতিঘাতৰ মাজেদি আমি এই সমষ্টিটো আমি সদস্যতা ভৰ্তি অভিযানত কিছুমান আমি স্থবিৰ হৈ ৰ'ল গতিকে এই কথাখিনি মই আপোনালোকক নক'লেও হয়তো আপোনালোকে বুজি পাইছে গতিকে সেয়েহে আজি আমি যিমান পাৰোঁ আমি সম্ভৱ সম্ভৱতঃ আমি লাখৰো অধিক আমি অতিক্ৰম কৰিম চৰাইদেউ জিলাত সোণাৰী সমষ্টিত কিমান টাৰ্গেট লৈছে আমি সোণাৰী সমষ্টিতে আমি যদি আমাক যদি সময় দি দিয়ে তেতিয়াতো আমি পঞ্চাছৰো অধিক আমি পাৰ কৰিব পাৰিম হয় নিশ্চিতভাৱে আমাৰ মাজত ভাৰতীয় জনতা পাৰ্টীৰ নেতা তথা চৰাইদেউ জিলা বিজেপিৰ প্ৰভাৰী সুভাষ দত্ত ডাঙৰীয়া আছে আমি তেখেতৰ পৰাও জানিব বিচাৰিম যিহেতু আপুনি তদাৰক কৰি আছে সমগ্ৰ প্ৰক্ৰিয়াটো চৰাইদেউ জিলাৰ আৰু বিভিন্ন সমষ্টিটো বিভিন্ন সময়ত দেখা গৈছে ক'ৰবাত কম হৈছে ক'ৰবাত যথেষ্ট উৎসাহজনক সদস্যতা ভৰ্তি হৈছে সামগ্ৰিকভাৱে কি ক'ব বিচাৰিব সোণাৰী বিধানসভা সমষ্টিত আচলতে বাৱন্নখন চাহ বাগিচা আছে আৰু চাহ বাগিচাবিলাকত আমাৰ ভাৰতীয় জনতা পাৰ্টীক ভালপোৱা মানুহ বেছি আছে মেক্সিমাম ৰাইজে আমাৰ যোৱাৰ বিধানসভাৰ নিৰ্বাচনত বা তাৰ আগৰ নিৰ্বাচনতো ভাৰতীয় জনতা পাৰ্টীক ভোট দিছে কিন্তু যেতিয়া আমি ৰাইজৰ ওচৰলৈ গৈছোঁ তেখেতসকলৰ এতিয়া দুজন ফেমিলিটোত এটা মোবাইল আছে কিন্তু মা মানে তেখেতসকলৰ ভোটাৰ সংখ্যা হৈছে তিনিজন বা চাৰিজন সেইকাৰণে আমাৰ সংখ্যাটো অলপ কমি আছে কিন্তু আমি আশা কৰিছোঁ যে আমি ত্ৰিছ তাৰিখৰ ভিতৰলৈকে আমাৰ এই সমষ্টিটোত পঞ্চাছ হাজাৰ আমাৰ প্লাছ হৈ যাব আৰু ইতিমধ্যে মাহমৰা সমষ্টিত আমাৰ চল্লিছ হাজাৰ বিয়াল্লিছ হাজাৰমান যোৱাকালি হৈছে এক লাখৰ ওপৰত সদস্য ভৰ্তি আমাৰ এই জিলাখনত হৈ যাব এনেই মই আপোনালোকক এটা কথা জনাই থওঁ যে ইয়াৰ আগত আমাৰ যিমান সদস্য ভৰ্তি হৈছিল দুহেজাৰ চৈধ্য চনত বা দুহেজাৰ ঊনৈছ চনত তাতকৈ এতিয়া আমাৰ যথেষ্ট বেছি সদস্য এইবাৰ ভৰ্তি হৈছে এইটো আমাৰ জিলাখনৰ কাৰণে এটা ভাল লক্ষণ মানে আৰু প্ৰক্ৰিয়াটো অলপ ধৰি লওক জটিল হৈ পৰিল আগতে মিছ কল দি হৈছিলে তাৰপিছতো কিন্তু এতিয়া বাঢ়িছে বুলি আপুনি কৈছে এতিয়া আমাৰ এনেকুৱা হয় আমি মিছ কলটো দিলেই নহ'ব মিছ কলটো দিয়াৰ পিছত যিজন আমাৰ সদস্য তেখেতৰ তাত এটা অ' টি পি যায় অ' টি পিটো আকৌ ভেৰিফাই কৰিব লাগিব আৰু তিনিখন ফৰ্মেট আছে তাত প্ৰথম তেখেতে নিজৰ নাম বয়স তাৰপাছতে আপোনাৰ জিলাখনৰ নাম বিধানসভা সমষ্টিৰ নাম আৰু লাষ্টৰ পেজটোত আমি কোনটো মণ্ডলৰ মেম্বাৰ আৰু কোনটো বুথত আমি ভোট দিওঁ সেইটো আমি ফিল আপ কৰিব লাগে গতিকে গোটেই প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰোঁতে আমাক অকণমান সময়ো লাগে আৰু টেকন'লজিকেলি আমাৰ ইমান ছাউণ্ড আচলতে সকলো ৰাইজ হোৱা নাই এতিয়ালৈকে সেইকাৰণেও অলপমান দেৰি হৈছে তথাপিতো আমি অকণমান সময় বিচাৰিলোঁ মোৰ হিচাপত যোৰহাট লোকসভা সমষ্টিৰ ভিতৰতে চৰাইদেউ জিলাখনৰ সদস্য ভৰ্তিৰ আমাৰ যিটো সাৰ এই সাৰটো সন্তোষজনক আৰু এই যিটো সন্তোষজনক আপুনি কথা কৈছে এইটো ছাব্বিছৰ নিৰ্বাচনত ডিফাৰেঞ্চটো সন্তোষজনক হ'বনে জয়পৰাজয়ৰ এটা কথা চাওক সকলো ভোটাৰেই সদস্য নহয় আৰু সদস্য যিসকল হ'ব তেখেতসকল কাৰ্যকৰ্তা দলৰ আপুনি এটা কথা কওক যে এটা বিধানসভা সমষ্টিত যেতিয়া চল্লিছ হাজাৰ যেতিয়া কাৰ্যকৰ্তা থাকিব এজন কাৰ্যকৰ্তাই আৰু এজনক যদি ভোটাৰ হিচাপে যদি তেখেতে ধৰে তেতিয়াহ'লেতো আমি ডাবল ভোট অৰ্থাৎ আশী হাজাৰ ভোটটো আমি সেইভাগে আহিব গতিকে আজি যিদৰে ভাৰতীয় জনতা পাৰ্টীক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমৰ ৰাইজে আদৰি লৈছে আপুনি এটা কথা চাওকচোন আমাৰ কাষৰ যিটো সমষ্টি টিংখং তাত যোৱাকালি ষাঠি হাজাৰ সদস্য হৈছে এইফালে আমাৰ মামৰা সমষ্টিত বিয়াল্লিছ হাজাৰ হৈছে নাজিৰা বিধানসভা সমষ্টিত পঞ্চল্লিছ হাজাৰ হৈছে গতিকে আমাৰ ওচৰে পাঁজৰে সমষ্টিবিলাকত যথেষ্ট ভাল কিন্তু আমাৰ সোণাৰী সমষ্টিটো এতিয়া মোক আজি আমাৰ ষ্টেটৰ পৰা সুধিছে তেতিয়া যোৱাকালি ৰাতি মই তেখেতক জনাইছোঁ যে ইয়াতে অৰুণাচল বৰ্ডাৰ আৰু নাগালেণ্ড বৰ্ডাৰ তাতে আমাৰ মোবাইল নেটৱৰ্কৰো মানে অলপমান সমস্যা আছে যিটো কাৰণে আমাৰ মোবাইল নেটৱৰ্কটো শ্ল' হয় তাৰ উপৰিও চাহ বাগিচা গতিকে আমাৰ যেতিয়া অফলাইন আমাৰ যিটো সদস্য ভৰ্তি বিশেষকৈ চাহ বাগিচাৰ কাৰণে এলাও কৰাৰ কথা কৈছে তেতিয়া আমাৰ ইয়াত বেলেগ সমষ্টিৰ নিচিনা সমানেই হৈ যাব আৰু নিশ্চিতভাৱে ছাব্বিছ চনৰ বিধানসভা নিৰ্বাচন বা পঞ্চায়ত নিৰ্বাচনত যথেষ্ট সহায়ক হ'ব বিজেপিৰ বাবে আপুনি এটা কথা চাওক দুহেজাৰ ছাব্বিছ চনেই নহয় পৰৱৰ্তী নিৰ্বাচনলৈকে ভাৰতীয় জনতা পাৰ্টীয়ে ইয়াত এটা শক্তিশালী ভেটি ইয়াত গঢ়ি তুলিলে আজি আপুনি এটা কথা চাব লাগিব যে চৰাইদেউ জিলাখনৰ সদস্যৰ সংখ্যা বাঢ়িছে ইয়াৰ কাৰণটো কি কাৰণ যেতিয়াই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ আশীৰ্বাদত চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে যেতিয়া স্বীকৃতি দিয়া হ'ল স্বাভাৱিকতে ভাৰতীয় জনতা পাৰ্টিত নতুন যথেষ্ট সংখ্যক ৰাইজে ইয়াত সদস্য পদ গ্ৰহণ কৰিছে আৰু ৰাইজে ইয়াত আমি যেতিয়া ৰাইজৰ মাজলৈ গৈছোঁ যে বিশ্ব ঐতিহ্য ক্ষেত্ৰ চৰাইদেউ যিটো পূৰ্বতে কোনো চৰকাৰে কৰা নাছিল আজি ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰে কামটো কৰি দিলে গতিকে সেইকাৰণে ইয়াত যিটো ৰাইজৰ মাজত যিটো ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি যিটো আদৰণি এই আদৰণিটো উৎসাহজনক ইয়াৰ আগতে যেতিয়া আমাৰ সদস্য ভৰ্তি হৈছিল তেতিয়া আমাৰ পঁচিছ হাজাৰ ঘৰ আমি চুব পৰা নাছিল এই চৰাইদেৱেই হওক বা সোণাৰীয়ে হওক সিমান সদস্য আমাৰ নাছিলেই তেতিয়াও আমি প্ৰতিটো নিৰ্বাচনত আমি জয়যুক্ত হৈছোঁ এইবাৰ আমি লোকসভাৰ নিৰ্বাচনটোত আমি কিবা এটা কাৰণত অলপ পিছ পৰিলোঁ কিন্তু তাৰপাছত এতিয়া যিটো ৰাইজে যেনেকৈ ভাৰতীয় জনতা পাৰ্টীৰ সদস্য হৈছে কেৱল আমাৰ এটা দুটা নিৰ্বাচনৰ কাৰণে আমি ভাৰতীয় জনতা পাৰ্টী কৰা নাই আমি আমাৰ লক্ষ্য বহুত দূৰলৈকে আছে গতিকে আগন্তুক আমাৰ বহুখিনিয়ে সময় আপুনি ধৰিব পাৰে যে ভাৰতীয় জনতা পাৰ্টী পৰ্যায়ক্ৰমে ইয়াত শক্তিশালী হৈ গৈ থাকিব হয় নিশ্চিতভাৱে এয়া আছিলে চৰাইদেউ জিলাৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰভাৰী সুভাষ দত্ত ডাঙৰীয়া আৰু তেখেতে জনাইছে যে বিগত সময়ৰ সদস্যতা অভিযানতকৈ বহু গুণে বেছি সদস্য এবাৰ যোগদান কৰিছে ভাৰতীয় জনতা পাৰ্টিত সদস্যতা তেওঁলোকে গ্ৰহণ কৰিছে আৰু সোণাৰী বিধানসভা সমষ্টিত যিহেতু প্ৰায় চল্লিছ হাজাৰৰ ওচৰে পাঁজৰে সদস্য ইতিমধ্যে অন্তৰ্ভুক্ত হৈছে কিছু মোবাইলৰ অসুবিধাৰ বাবে কিছু সীমা সংলগ্ন হৈ থকা আন্তঃৰাজ্যিক সীমা সংলগ্ন হৈ থকা অঞ্চলৰ বাবে আৰু বাগিচা অঞ্চলৰ বাবে সেয়া অভিযান আচলতে সম্পূৰ্ণ হৈ উঠা নাই আৰু পৰৱৰ্তী পৰ্যায়ত সোণাৰী বিধানসভা সমষ্টিয়ে পঞ্চাছ হাজাৰৰো অধিক সদস্য ভাৰতীয় জনতা পাৰ্টিত অন্তৰ্ভুক্ত কৰাৰ লক্ষ্য লৈছে আৰু সামগ্ৰিকভাৱে সোণাৰী আৰু মাহমৰা